কি হৈছে প্ৰদীপ ফুকন আহিব লাগে, নমস্কাৰ। ক'ৰ পৰা আহিছা? ঘৰৰ পৰা কৰিব আহিছা? চ' তুমি ভালকে কৰিব লাগিব দেই, বহুত লাইভ চলি আছে, ইয়াত দেখিছে কেমেৰা ৰৈ আছে। মিউজিক প্ৰথমতে তোমাৰ ভাল লাগিলে বাৰু ডান্সকেইটা চাই? হ'ব অকণমান দূৰ কওক। প্ৰথমতে ভালেই লাগিলে তোমাৰ, ভালেই হৈছে। তোমাক লাগিছে এটা হাজিৰা কৰা ল'ৰা নিচিনা লাগিছে তোমাৰ, ভাল লগা নাই। তোমাৰ বচাটো অলপ স্পীড হৈছে দেই, বেয়া নাপাবা। নচাটো বেয়া হৈছে অলপ, নচাটো বাৰু ভালেই হৈছে, স্পীড হৈছে। আৰু চোলাযোৰ বহুত বেয়া হৈছে। তোমাক মই এতিয়া কথা কৈ আছো, তুমি কি ঘটিটো কৰি আছা? নাচিব আহিছে চোলা পেন্ধা।